गमयम् तमशो मा ज्युति गमयम् मृत्यो मा अमृतं गमयम् ओम शांति ओम शांति ओम शांति। এতিয়াই কার্যসূচী আমি বচন বা জীবনের কোনো কথাতে গৌরব নকৰিবা। যদি তুমি সচাই উপযুক্ত তেন্তে তোমার জ্ঞান বুদ্ধিমত্তাক লৈ সমাজে গৌরব করব রঘুনাথ চৌধুরী। এতিয়াই কার্যসূচী প্রতিবেদন পাঠ। মই কালি দিনটোৰ প্রতিবেদন পাঠ কৰিবলৈ লৈছো। আজি ইংরাজি 2022 বর্ষৰ মে মাহৰ বুধবার। কালি আছিল ইংরাজি 2022 বর্ষৰ মে মাহৰ 24 তারিখ মঙ্গলবার। কালি 9 বজাৰ পৰা প্ৰাতঃসভাৰ দায়িত্বত থকা ছাত্র ছাত্রীসকলে প্ৰাতঃসভা আৰম্ভ কৰে। প্ৰাতঃসভাত অধ্যক্ষ মহোদয়কে প্ৰমুখ্য কৰি সমূহ শিক্ষাগুৰু আৰু ছাত্র ছাত্রী উপস্থিত থাকে। কালি 9:15 পৰা পাঠদান কাৰ্যসূচী আৰম্ভ আৰু 2 বজাত বিদ্যালয় ছুটি হয়। কালি দিনটোৰ প্ৰতিবেদন ইমানে। ধন্যবাদ। সকলোকে আজি মই প্ৰাৰ্থনা সভাত সেৱাৰ শ্ৰদ্ধা আৰু শুভেচ্ছা জ্ঞাপন কৰিছো। আশা কৰিছো আজিৰ দিনটো সকলোৰে বাবে শুভ আৰু মঙ্গলময় হৈ পৰক। আজি মই প্ৰাৰ্থনা সভাত ক'বলৈ লোৱা বিষয়টো হৈছে সম্পৰ্ক। কাৰোবাৰ অটল গভীৰ সম্পৰ্কৰ দেখিলেই গঢ় ল'ব পাৰে আন এজনৰ জীৱনৰ অনুপম ভাস্কৰ্য। সম্পৰ্ক হৈছে জীৱনৰ চালিকা শক্তি। পিতৃ মাতৃৰ লগত সন্তানৰ সম্পৰ্ক, শিক্ষক ছাত্ৰৰ মধুৰ সম্পৰ্ক, বন্ধুত্বৰ সম্পৰ্ক, এই সম্পৰ্কবোৰে জীপাল কৰি ৰাখিছে আমাৰ এই পৃথিৱীখন। সময় বাগৰি যায়, সময়ৰ কত ৰূপ অন্বেষণ লৈ মানুহ আগুৱাই যায়। শতিকাৰ পিছত শতিকা পাৰ হয়, তাৰ মাজতো মানুহক জীয়াই ৰখা, মানুহক মানুহ কৰি ৰখা, জীয়াই ৰখা, মানুহক মানুহ কৰি ৰখা সম্পৰ্কৰ বাবেই আজি মানৱ জাতি চিৰ আকাৰিত। শীতৰ হোৱা ৰোগৰ দৰে আজিৰ যান্ত্ৰিক যুগতো মানুহে বিচাৰি ফুৰে সম্পৰ্কৰ এখনি উমাল হাত। এয়া হয়তো সমগ্ৰ মানৱ জাতিৰ সম্পৰ্ক। এই পৃথিৱীটো যিমানেই পৰিৱৰ্তন নহওক কিয়, হৃদয়ৰ পৰা হৃদয়লৈ, মানুহৰ অন্তৰৰ পৰা অন্তৰ আৰু জীৱ জন্তুৰ লগতো গঢ়ি উঠে